অসমৰ ছপাচিত্ৰ অথবা গ্ৰাফিক্স মাধ্যমৰ এগৰাকী একক বাটকটীয়া শিল্পী অজিত শীল, অসমৰ চৰকাৰী চাৰুক আৰু কলা মহাবিদ্যালয়ৰ অধ্যাপক শিল্পী অজিত শীলে মহাবিদ্যালয়খনত প্ৰিণ্ট মেকিঙৰ প্ৰশিক্ষণ আৰু সুকীয়াকৈ গ্ৰাফিক্স বিভাগ গঢ়ি তোলে। ভাৰতবৰ্ষৰ অতি কম সংখ্যক সক্ৰিয় প্ৰিণ্ট মেকাৰসকলৰ অন্যতম অজিত শীলৰ গুৰুত্বপূৰ্ণ ভূমিকা আৰু বৰঙণি অতি মন কৰিবলগীয়া। নিৰৱচ্ছিন্নভাৱে নিজৰ সাধনাৰে বুৰি থকা শিল্পীগৰাকীয়ে অসমৰ ছপাচিত্ৰৰ শিল্পীসকলৰ প্ৰশিক্ষণ তথা প্ৰসাৰৰ ক্ষেত্ৰত যথেষ্ট প্ৰয়াস কৰিছে। বৰ্তমান শিল্পীগৰাকী বিশ্বভাৰতী শান্তি নিকেতনত ছপাচিত্ৰ বিভাগত সহকাৰী অধ্যাপক আৰু ইয়াৰ আগতে বিভাগীয় মুৰব্বী, হেড অফ দ্য ডিপাৰ্টমেণ্ট ৰূপেও দায়িত্ব বহন কৰিছে। অসমত কণ্টেম্পৰাৰী প্ৰিণ্ট মেকাৰ্ছ নামৰ এটি সংস্থা গঢ়ি তুলি শিল্পীগৰাকীয়ে অসমৰ শিল্পীসকলৰ ছপাচিত্ৰ মাধ্যমটিক অসমৰ বাহিৰত প্ৰসাৰ কৰাৰ ক্ষেত্ৰত সফলতাও লাভ কৰে। দেশৰ ভিতৰে বাহিৰে ছপাচিত্ৰৰ এগৰাকী দক্ষ শিল্পী হিচাপে বিভিন্ন কৰ্মশালা আৰু প্ৰশিক্ষণ কৰ্মসূচীৰে তেখেত সদায় ব্যস্ত হৈ আছে। সম্পূৰ্ণভাৱে শিল্পৰ প্ৰতি উৎসৰ্গিত শিল্পীগৰাকীৰ শেহতীয়া প্ৰদৰ্শনীখন অনুষ্ঠিত হৈছিল দেশৰ ৰাজধানী দিল্লীত। গেলেৰী আৰ্ট এণ্ড ডিল আৰু আৰ্ট হিষ্টৰিয়ান ডক্টৰ মেঘালী গোস্বামীৰ প্ৰয়াসেৰে এই প্ৰদৰ্শনীখনেও বিশেষ সফলতা লাভ কৰে। শিল্পীগৰাকীয়ে সময়ে সময়ে বহুকেইটি ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছে। 1981 চনত অল ইণ্ডিয়া এক্সিবিশ্যন হায়দৰাবাদ, 1982 চনত অল ইণ্ডিয়া গ্ৰাফিক্স এণ্ড ড্ৰয়িং এক্সিবিশ্যন চণ্ডীগড়, 1987 চনত অল ইণ্ডিয়া এক্সিবিশ্যন মণিপুৰ, 1996 চনত 50 ইয়াৰ্ছ অৱ ইণ্ডিপেণ্ডেন্স আইফেক্স, 1997 চনত ছিনিয়ৰ ফেলোশ্বিপৰ এৱাৰ্ড লাভ কৰে, 2000 চনত ইষ্টাৰ্ণ ৰিজন গ্ৰাফিক এক্সিবিশ্যন, 2001 মিলেনিয়াম আইফেক্স, 2002 প্ৰফেশ্যনেল এৱাৰ্ড ফ্ৰম কেমলিন, 2004 লোকমান্য তিলক পুনে, 2005 আইফেক্স নিউ দেলহি। সংগ্ৰহালয়টো শিল্পকৰ্ম আৰু প্ৰিণ্টসমূহ সংগ্ৰহীত হৈ আছে। আজি আমাৰ কথা শিতানত শিল্পীগৰাকীৰ সৈতে আমি দুআষাৰ কথা ক'বলৈ পাই খুবেই ভাল লাগিছে। আহক আজি আমাৰ অনুষ্ঠানটি আৰম্ভ কৰোঁ। ছাৰ নমস্কাৰ। আজি আমাৰ কথা শিতানত আপোনাৰ লগত আমি বহুত কথা পাতিম আপোনাৰ শিল্প জীৱন সম্পৰ্কে। আমাৰ কথা শিতানলৈ আমি আজি আগবাঢ়িছো। আমাৰ লগত আছে শিল্পী অজিত শীল। ছাৰ, প্ৰথমতেই আপোনাৰ শৈশৱকাল কেনেকে পাৰ হৈছিল? আপোনাৰ শৈশৱৰ দিনবিলাক গুৱাহাটীত কি ধৰণে পাৰ কৰিছিল ছাৰ? স্কুলৰ পঢ়া শুনা শেষ কৰি আফটাৰ মেট্ৰিক 10 পাছ কৰি মই মেট্ৰিকৰ কমপ্লিট কৰি পেলাই তোমাৰ গভৰ্ণমেণ্ট চাৰুকলা আৰ্ট কলেজত এডমিশ্যন লওঁ। এইখিনি আছিল 1974। হোৱাৰ পিছত তাতে মই প্ৰিন্সিপালে লগ ধৰিলোঁ, তেতিয়া আছিল সুভা বৰ্ম। মোক নেক্সট দিলে, নেক্সট দিনা মাতিলে আকৌ। তেতিয়াতো এডমিশ্যনৰ কোনো ক্ৰাইটেৰিয়া নাছিলে। আমি তেতিয়া, আমাৰ সময়ত ষ্টুডেণ্ট আছিলে মাত্ৰ 4 জন। আমি এটা এডমিশ্যন লৈছিলো আমাৰ বেচত। 4 জনৰ ভিতৰত এজন লামডিঙৰ আছিলে, আৰু এজন নলবাৰী না কোবাৰ আছিলে, এনেকেনে আৰু এজন, এনেকে 4 জন টোটেল আমি ষ্টুডেণ্ট আছিলো, আৰু এজন গুৱাহাটীৰ আছিলে। তো এই 4 জন ষ্টুডেণ্ট লৈ পেলাই, তাৰ আগতে বাকী ইয়াৰতো আছে ল'ৰা ছোৱালী। তেতিয়া সেই পিৰিয়ডত শান্তিপুৰ আৰ্ট কলেজত মাত্ৰ 3 জন টিচাৰ, কন্দৰ্ব শৰ্মা, বিকাশ চক্ৰৱৰ্তী, সোৱাম। তাৰপিছত এলবান আলী হাজৰিকাই জইন কৰে। এনেকে লাহে লাহে বস্তুটো বহুত কেইটা ষ্টাফ হ'ল। তো
এখিনি কমপ্লিট কৰিলো মই 1979 আচ্ছা ইয়াৰ মাজতে তেতিয়া আমাৰ সময়ত তেতিয়া আৰ্ট কলেজত ডিপ্লোমা আছিলে ফাইভ ইয়াৰ ডিপ্লোমা কোর্স আছিলে এটা সময়ত আমি এটা সময়ত আমি ডিগ্রি করার কারণে যুঁজিব লাগা হল সরকারের লগত গুৱাহাটী ইউনিভার্সিটির লগত লিঙ্ক করে অল আসাম স্টুডেন্টস আসুর লগত কথা পাতি বিভিন্ন রকম হেৰি কৰি পেলে আমি তার কারণে আরম্ভ করা হল আরম্ভ করতে বহুত বাধা বিঘ্ন আহিলে তেতিয়া আমার কালচার ডাইরেক্টর আমার আমার কলেজখন আছিল কালচার ডাইরেক্টর আন্ডার তো তেতিয়া আছিল রুদ্র বড়ুয়া ডাইরেক্টর রুদ্র বড়ুয়ার লগত আমার সবর ইমান ভাল রিলেশন নাছিলে যার কারণে তেও এবার কই আমি যেতে আন্দোলন করু তেতিয়া কই দিছিলে যে সবর্ম থাকুন ময় সবর্ম যেতে কে আছে ময় নকরু এনেকে ধরনের কথা আহিছিলে এই নিয়ে আমি তো নন স্টপ পিকেটিং করিলো এক মাস ধরে ডিসি কোর্টত বহিলো অনশন করিলো কালচারাল এফেয়ার্স একমার কারণে বন্ধ করে রাখিলো পিকেটিং করে পেলে একটা সময়ত তেতিয়া হিতেশ শইকীয়া এডিকশন মিনিস্টার আসলে কিবা প্রোগ্রাম আসলে তেতিয়া আমি আন্দোলন সময়ত আমাক অ্যারেস্ট করে অ্যারেস্ট করে থানা মানে জেলত দিয়ে জেল মানে পাঁচজন স্টুডেন্ট আমি জেল খাটু পাঁচ দিন তো এইখিনি করার পিছত তেতিয়া আমাক আকো উলায় আসুয়ে উলায় আনে পাঁচ দিন পিছত অল আসাম স্টুডেন্টস ইউনিয়নে এনেকে আন্দোলন চলি থাকে মোটামুটি তারপর 1992 গো একটু ফুড প্লেজেট গোয়াটি ডিগ্রি ডিগ্রি পালে হয় 92 গো পেলে হয় তো এই এই ধরনের 90 পাইছে সরি 90 পাইছে এই ধরনের প্রসেস করি করি আমি আলটিমেটলি গোয়াটি আর্ট কলেজ কোন ডিগ্রি হল হওয়ার পিছত দেখা গল ক্লাস ক্লাস চলি আছে স্টাফ অলমান বাড়িলে লাহে লাহে আর ময় তেতিয়া মই তেতিয়া 1979 মই পাস করি লগে লগে মই দিল্লিত গলু দিল্লিত গৈ পেলে 1979 পৰা 81 লৈকে মই দিল্লি গাড়ী ষ্টুডিওত কাম কৰো গ্ৰাফিক্স লৈ পেলে মই কাৰণ তেতিয়া এটা সময়ত কি আছিলে আমাৰ গুৱাহাটী আৰ্ট কলেজত এক্সিবিশ্যন এনুৱেল এক্সিবিশ্যন হৈ আছিল ৰেগুলাৰ শান্তিপুৰত সেই সময়ত এটা কোন চনত আছিল একচুৱেলি 76 বোধ কৰো ভৱেশ সেনাল আহিছিলে এক্সিবিশ্যন ওপেনিংৰ কাৰণে ভৱেশ সেনাল আহিছিলে ছবি টবি চালে তাৰপিছত তেওঁৰ লগত চিনাকি হোৱাৰ পিছত মই 79 গুৱাহাটী অল আসাম মানে আন্দোলন আৰম্ভ হ'ল আশুৰ আন্দোলনটো আৰম্ভ হ'ল এজিপিৰ সেই পিৰিয়ডত আমাৰ পৰীক্ষাটো অলপ দিন বন্ধ থাকে তাৰপিছত মই সেই কি কৰিম মই গুচি গ'লো দিল্লী দিল্লী গৈ ভৱেশ সেনাৰ লগ ধৰিলোঁ তেওঁ লগ ধৰাৰ পিছত তেওঁ এখন মোক চিঠি দিলে এই চিঠিখন লৈ গেৰিষ্ট্ৰিও জইন কৰিব ক'লে মই সেই চিঠিখন লৈ পেলাই দেৱৰাজ ডিকোজাৰ ওচৰত গ'লোঁ তেওঁ আছিল গ্ৰাফিক্স ডিপাৰ্টমেণ্টৰ ছুপাৰভাইজাৰ তেওঁৰ লগত লগ ধৰি পেলাই মই তাতে কাম আৰম্ভ কৰিলোঁ দিল্লীত একেৰাহে নন ষ্টপ মই 81 81ৰ মাজে মাজেলৈকে কাম কৰিলোঁ কৰাৰ পিছত কি কৰিছিলে লিথো এচিং এইবিলাক কৰিছিলে তেতিয়া গ্ৰাফিক্স কি বস্তু তেতিয়া তাতে গৈ পেলাই মই একচুৱেলি গম পাওঁ আৰু ইয়াৰ আগতে আমাৰ চৰকাৰী চাৰুকলাততো গ্ৰাফিক্স বুলি নাছিলে একমাত্ৰ উৎকাট কৰিছিল তাকে পোষ্টাৰ কালাৰ দি বিকাশ চক্ৰৱৰ্তীয়ে ভাতৰি বাটালি দি কাটি পেলাই আমি কোনো ৰকম প্ৰিণ্ট এটা লৈছিলোঁ পোষ্টাৰ কালাৰ লগাই পেলাই সেইখিনিলৈকে আছিলে তাৰপিছত মইতো তাতে গৈ পেলাই গ্ৰাফিক্সটো কি বস্তু মই গম নাপাওঁ মই গৈ পেলাই তাতে আৰম্ভ কৰিলোঁ দুদিনমান থাকিলোঁ দেখা মোক ছুপাৰভাইজ কৰিলে দেৱৰাজী দেখালে তাৰপিছত মই লিথো ষ্টোন ঘঁহিলোঁ কাম আৰম্ভ কৰিলোঁ তাতে একেৰাহে তাৰপৰা একেৰাহে তেতিয়াতো টেকনিকেলি কামতো সিমানখিনি নাজানো মই একদম মোৰ জিৰ' আইডিয়া আলটিমেটলি মই সেই যিবিলাক আৰ্টিষ্টে কাম কৰে তাহাঁতৰ লগত গৈ পেলাই চাওঁ তেওঁলোকৰ পৰা অলপ শিকোঁ কাৰণ দিল্লী ষ্টুডিঅ'ত বেচিকেলি তাতে ছুপাৰভাইজাৰ থাকিলে কিয় তাহাঁতে কোনো গাইড নকৰে তাহাঁতৰ ডিউটি হ'ল ষ্টুডিঅ' ছুপাৰভাইজ কৰা এনিও
তেতিয়া সেই পিৰিয়ডত মঞ্জিত বাবাৰ লগত চব একেলগে আমি কাম কৰিছিলোঁ। মঞ্জিত বাবা আছিলে, অৰ্পিতা সিং আছিলে, সিহঁতৰ লগত বেদ নায়াৰ, গগীশ্বৰেশ পাল, কেশ কুলকাৰ্ণী, সেই পিৰিয়ডত তাহাঁতে চব ডাঙৰ ডাঙৰ আৰ্টিষ্টবিলাক আছিলে। মাজে মাজে হুছেইনো আহিছিলে চাবলৈ। তো এই তেনেকে ভাবে কাম কৰি কৰি আল্টিমেটলি মই তাৰপৰা 81ত ওলাই আহোঁ। ওলাই আহি পেলাই শান্তি নিকেতন মাষ্টাৰ পোষ্ট ডিপ্লোমা কৰিবলৈ সোমাওঁ। তো 81ৰ পৰা 83লৈকে মই শান্তি নিকেতনত পোষ্ট ডিপ্লোমা কমপ্লিট কৰি 84ত মই ওলাই যাওঁ। 84ত মই গুৱাহাটীলৈ যাওঁ। তাৰ আগতে শুভম 83তে মোক এখন লেটাৰ চিঠি দিছিলে পোষ্ট কাৰ্ডত, যে তুমি আহা, তুমি অহাৰ পিছত তুমি ইয়াতে আমাৰ আৰ্ট কলেজত জইন কৰা, গ্ৰাফিক্স ডিপাৰ্টমেণ্ট খুলিব লাগে। এইটো শুভম পাৰ্চনেলি মোক ফোন কৰি কৈছিলে। আৰ্টতকে মইতো মই তেতিয়া সেই পিৰিয়ডত আকৌ 84তে মই নেশ্যনেল স্কলাৰশ্বিপ পাওঁ সোমনাথ ফুৰৰ আণ্ডাৰত। মই তেতিয়া কি কৰিম, মই তেতিয়া চিন্তা কৰিলোঁ যে ঠিক আছে, মোৰ কামহে কৰিব লাগে, তাতে কিয়নো মই মোৰ নিজৰ কলেজখনত যাই এটা ষ্টুডিঅ' ৰেডি কৰি তাতে কাম কৰিম। তাৰপিছত মই এই নেশ্যনেল স্কলাৰশ্বিপটো একচেপ্ট নকৰিলোঁ। নকৰি পেলাই মই গুচি আহিলোঁ গুৱাহাটীলৈ। গুৱাহাটী অহাৰ পিছত হঠাতে আহিছোঁ, একমাহমান বহি আছিলোঁ, হঠাৎ মই এদিন বেংকত গ'লোঁ। বেংকত যেতিয়া ৰাতিপুৱা বোধ কৰোঁ 10টা 11টামান হ'ব চাগে, মানেশ্বৰ আহি ওলালে, আমাৰ পিয়ন শৰ্মা পিয়ন পঠাই দিলে মোৰ ঘৰলৈ, যে মোক মাতিবৰ কাৰণে ইণ্টাৰভিউ আছে। মই নাজানো কিন্তু ইণ্টাৰভিউ আছে বুলি, মোৰ কোনো লেটাৰ ফেটাৰ নাই। তো তেওঁ মানেশ্বৰে মোক বিচাৰি বিচাৰি বেংকত পালে, মোৰ ঘৰত গৈছিলে, ঘৰত পৰা ক'লে বেংকত গৈছে। বেংকত আহি তেওঁ মোক কৈছে আজি ইণ্টাৰভিউ আছে, আপোনাৰ যাব লাগে, চব কাম চাম লৈ পেলে। তেতিয়া মই আচৰিত পালোঁ, মই লগে লগে দৌৰি আহি পেলে মোৰ যিমানখিনি কাম চাম আছে লৈ পেলে গ'লো। তাতে তেতিয়া বোধহয় এডুকেশ্যন ছেক্ৰেটাৰী আছিলে ভাস্কৰ কিবা এটা আছিলে, ভাস্কৰ বৰুৱা না ভাস্কৰ কিবা এটা আছিলে, নামটো পাহৰিলোঁ তেওঁলোকৰ। তেওঁ আছে, শৰ্মা আছে, এনেকে দুই তিনিজন মিলি মোৰ ইণ্টাৰভিউ হৈ গ'ল। তাৰপিছত মই একমাহ ভিতৰতে জইন ফাইন কৰিলোঁ। জইন কৰাৰ পিছত ফাৰ্ষ্ট তেতিয়া আমাৰ মোৰ ক্লাছ দিলে, তেতিয়াতো মই আৰম্ভ কৰিলোঁ উডকাট দি, গুৱাহাটী আৰ্ট কলেজ ফাৰ্ষ্ট উডকাট দি আৰম্ভ হ'ল। উডকাটত তেতিয়া অতুল চন্দ্ৰ বৰুৱাটোৰ তাহাঁতে ষ্টুডেণ্ট আছিলে মোৰ। অতুল চন্দ্ৰ বৰুৱা, নুংচিমাং, দুল্য ভট্টাচাৰ্য, বৰ্তমান যিটো আমাৰ গুৱাহাটী আৰ্ট কলেজ আছে তেখেত, তেনেকেভাৱে তাহাঁতক লৈ পেলাই কাম আৰম্ভ কৰিলোঁ উডকাট। একেৰাহে উডকাট কৰি এটা সময়ত গুৱাহাটী ষ্টেট আৰ্ট গেলাৰীত অনলি উডকাটৰ এটা এক্সিবিশ্যন হৈছিলে, ফাৰ্ষ্ট প্ৰিণ্ট মেকিং এক্সিবিশ্যন গুৱাহাটীত হৈছিলে, অকল উডকাট, কালাৰ উডকাট। সেইখিনি কৰাৰ পিছত মই তেতিয়া আমাৰ ষ্টুডেণ্ট আৰ্টিষ্টৰ কাম মানে প্ৰায় 30-40জন ষ্টুডেণ্টৰ কাম আছিলে। চবেই এটা দুটাকে এনেকে আছিলে কামবোৰ। তো সেই পিৰিয়ডত যিমান ষ্টুডেণ্ট আছিলে মোৰ, যিকেইজন কাম কৰিছিলে গোটেইকেইটাক লৈ পেলাই মই এক্সিবিশ্যনটো কৰোঁ। তাৰপিছত তেনেকেভাৱে চলি থাকে। তাৰপিছত 84 মই তাৰপিছত মই যুঁজি আছিলোঁ অলৰেডি প্ৰেছ আনাৰ কাৰণে, মেচিন আনিব লাগে, লিথো ষ্টাৰ্ট কৰিব লাগে, বিভিন্ন রকম বিভিন্ন জায়গায় যোগাযোগ করে পেলে কথা পাতিল শুভমর লগত। তো অলরেডি কোটেশন ফোটেশন যে অফিসিয়াল প্রসেস আছে সেখানে করল। করার পিছত 86ত মই গুৱাহাটী গভর্নমেন্ট আর্ট কলেজ মেশিন আহে, লিথো মেশিন ফার্স্ট। এটা লিথো মেশিন আহিলে তাহাতে অকল মোক, তেতিয়া লিথো মেশিন আনিলো মই দিল্লির পড়া, দিল্লি কবিরের পড়া আনিলো। এই মেচিন আনিবৰ সময়ত মই নিজে চাৰ্ভে কৰিব নিজে গৈছোঁ দিল্লীত। আনকি সেই পিৰিয়ডত মই গৈ পেলাই চাই টাই চব ৰেডি কৰি, তেতিয়া 3টা না 4টা ষ্টোন তেওঁলোকে ফ্ৰী দিছিলে মোক। এই ষ্টোনকেইটা লৈ পেলাই গুৱাহাটী আৰ্ট কলেজ আৰম্ভ হ'ল। তাৰপিছত ষ্টোন লাগে কি কৰা যায়, 86 আৰম্ভ হ'ল। এনে কওঁতে কওঁতে এক বছৰ পাৰ হৈ গ'ল, ষ্টুডেণ্ট এটা দুটাকে কাম কৰে। তেতিয়া স্পেচিয়েলাইজেশ্যন হোৱা নাই গ্ৰাফিক্স ডিপাৰ্টমেণ্ট, মানে এনে অপশ্যনেল সাবজেক্ট হিসাবে আসলে। তো সেই পিরিয়ডত মই নিজে কাম আরম্ভ করিলো।
মই বহি থাকা নাই, মই নিজে কাম কৰিলোঁ, কেতিয়াবা স্বয়ংও কৰিব যত্ন কৰিলে, কাম আৰম্ভ কৰিলে অকণমান এটা অকণমান কৰিলে, এই ধৰণৰ চলি আছে চলি আছে। লাষ্টত মই ষ্টোন নাপাওঁ, ষ্টোনৰ কাৰণে বম্বেত লিখিলোঁ, বম্বে ইউনাইটেড কোম্পানীত লিখি পেলাই তাহাঁতৰ পৰা খবৰ পালোঁ তাহাঁতে তাত ষ্টোন আছে। এতিয়া ষ্টোন থাকিলেতো নহ'ব, এতিয়া গভৰ্ণমেণ্টৰ যিটো প্ৰচেছ মানে ছাপ্লায়াৰ লাগিল, এতিয়া ছাপ্লায়াৰ বিচাৰি নাপাওঁ, কোনে লিথিয়াম ষ্টোন ছাপ্লাই কৰিব, ইয়াততো মাৰ্কেটত না এভেইলেবল নাথাকে বস্তুটো। তেতিয়া মই তেতিয়া মোৰ এজন ষ্টুডেণ্ট আছিলে মৃদুল শইকীয়া আৰু এজন ল'ৰা জাগিৰতৰ ল'ৰা এটাৰ নামটো পাহৰিলোঁ তাৰ এতিয়া এই মুহূৰ্তত, এই দুজনক ধৰি পেলাই তাহাঁতে কোটেশ্যন ছাপ্লাই কৰি কোটেশ্যন দিলে, এই ষ্টুডেণ্টৰ দ্বাৰাই বস্তুটো 50টা ষ্টোন অনা কৰালোঁ বম্বেৰ পৰা। সিহঁতে অৰ্ডাৰ দিলে, সিহঁতক মেইণ্টেইনমেণ্ট হ'ল, সিহঁতে এই জাগিৰৰ ল'ৰাটো সিহঁতে অলপ ই অলপ বিজনেছ মাইণ্ডৰ আছিলে, তাৰ কোটেশ্যন যোগাৰ কৰি সি দিলে ছাপ্লাই। তেনেকে ভাবে গুৱাহাটী আৰ্ট কলেজৰ ষ্টুডিঅ' আৰম্ভ হ'ল। তাৰ 76ৰ অহাৰ পিছত লাহে ধীৰে তেতিয়া স্পেচিয়েলাইজেশ্যন আৰম্ভ হৈ গ'ল। আৰম্ভ হোৱাৰ পিছত যেতিয়া ফাৰ্ষ্ট ষ্টুডেণ্ট বোধ হয় গ্ৰাফিক ছাৰ আছিলে মধুসূদন শিল বাহাদুৰ ছেত্ৰী হওঁতে চাগে, না তাৰ আগতে কোনোবা এটা আছিলে মই পাহৰিলোঁ নাম কেইটা, সীমান্ত বৰঠাকুৰ এনেকে কওঁতে আছিলে কেইজনমান। আৰু ৰেগুলাৰ এই দেৱজিৎ শৰ্মা, সুজিত বৰা সিহঁতে ৰেগুলাৰ আহি পেলাই গধূলি ষ্টুডিঅ'ত কাম কৰে, এই চলি থাকে ষ্টুডিঅ'। এনেকে চলি চলি আল্টিমেটলি শান্তিপুৰৰ পৰা, যেতিয়া শান্তিপুৰত তেনেকে এই পিছফালে এটা ঘৰ আছিল তাতে আমি ষ্টুডিঅ' কৰিলোঁ, কৰি পেলাই যে হ'ল এনেকে চলি থাকে লাহে লাহে। মইতো ৰেগুলাৰ কাম কৰি থাকোঁ, আৰু এই ধৰণৰ কৰোঁতে কৰোঁতে দেখা গ'ল হঠাৎ মই ভাবিলোঁ ল'ৰা ছোৱালীটো অলপ হেৰি লাগে, তাহাঁতক বাহিৰতো জানিব লাগে প্ৰিণ্ট মেকিঙৰ আমাৰ অসমত কি পৰিস্থিতি। তেতিয়া মই আৰু সিহঁতেতো বাহিৰত কোনো ছবি টবি দেখা নাপায়, তেতিয়া মই এটা ফিল কৰিলোঁ যে মই এটা গ্ৰুপ কৰোঁ। তেতিয়া মই ছ'চাইটি প্ৰিণ্ট মেকাৰ্ছ আছাম বুলি এটা গ্ৰুপ কৰি ৰাখিলোঁ 1992। কোনো নিৰ্দিষ্ট মেম্বাৰ নাছিলে, যোনে যোনে ফাৰ্ষ্ট প্ৰাইজ বিলাক আহে লাষ্টৰ ফাইনেল ইয়াৰ ফৰ্থ ইয়াৰ এনেকে জিকেট আছে তাহাঁতক লৈ পেলাই কামটো কৰা। এইটো ফাৰ্ষ্ট ষ্টুডেণ্ট ফাৰ্ষ্ট এক্সিবিশ্যন হয় 1992। তেতিয়া কি কৰিম, চলিলে এনেকে অফিচিয়েলি কামটো আৰু একো নাই, আমি এনে ভাবিলে এটা ডিছকাশ্যন কৰি পেলাই আমি এক্সিবিশ্যনটো আৰম্ভ কৰিলোঁ। তোমাৰ ভেনু আছে ষ্টেট আৰ্ট গেলাৰী 1992-ত। এইটোত তেতিয়া প্ৰিণ্ট কৰিব লাগে এই কেটলগটো তোমাৰ, আমি নিজৰ হাতেৰে প্ৰিণ্ট কৰিছিলোঁ, নিজৰ হাতেৰে চিলিস্ক্ৰিন প্ৰিণ্ট কৰি এই কেটলগত আমি এক্সিবিশ্যনটো আৰম্ভ কৰিলোঁ ফাৰ্ষ্ট এক্সিবিশ্যন। তো তেনেকে চলিলে, তাৰপিছত লাহে ধীৰে এতিয়া গ্ৰুপটো কৰিলোঁ, গ্ৰুপৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিল, এইবিলাক কওঁতে কওঁতে প্ৰচেছ কৰি কৰি দেখা গ'ল ৰেজিষ্ট্ৰেশ্যন পালোঁ আমি তোমাৰ 95-ত, 94-95-ত পালোঁ ৰেজিষ্ট্ৰেশ্যন পালোঁ। তাৰো এই চাৰ্টিফিকেটটো ছ'চাইটি কণ্টেম্পৰাৰী আছে এতিয়াও, এইবিলাক ডকুমেণ্ট ৰখাৰ দুখৰ উদ্দেশ্য হ'ল যাতে এইটো যে আছিলে তাৰ প্ৰমাণ হিচাপে মই এইবিলাক আছে কেইটামান বস্তু, বাকীখিনি নাই। তো এই ধৰণৰ চলিলে, চলাৰ পিছত তোমাৰ এটা তাৰপিছত গুচি গ'ল এইটো 92-ৰ পিছত 9 লাখ একেৰাহে মই আমি গুৱাহাটীত কৰিলোঁ, কলকাতা কৰিলোঁ, দিল্লী কৰিলোঁ, মুম্বাই কৰিলোঁ, মুম্বাইত জাহাংগীৰত দুবাৰ হ'ল, ভূপালত কৰা হ'ল, লোহিত দিল্লী লোহিত কলাত কৰা হ'ল, এনেকে একেৰাহে প্ৰতি বছৰ আমি এটা এটেম্প কৰি কৰি তেনেকে এক্সিবিশ্যন কৰোঁ। তাৰ সেই এতিয়া পইচা ক'ত পাম, চবৰেতো পইচা নাই, তেনেকে ভাৱে কৰিব লাগিব। তেতিয়া মই মাহে মাহে এটা ল'ৰা ছোৱালীৰ পৰা কালেকশ্যন আৰম্ভ কৰিলোঁ, যে 50 টকাকে প্ৰতি মাহে ল'ৰা ছোৱালী দিলে সেই ল'ৰা ছোৱালী সেই, কাৰণ গেলাৰী কিছুমান আমাৰ ভাড়া ল'ব লাগিলে, সেই ভাড়া পইচাটো ওলাব লাগিব ৰেণ্টটো, সেই ৰেণ্টটো তেনেকে ভাৱে আমি ওলাই পেলাই তাৰপিছত লাষ্টত তেতিয়া ল'ৰা ছোৱালী প্ৰেচাৰটো নপৰে একেৰাহে,
এই পয়সা দি পেলে আমি অত গ্যালারি ফেয়ারটা দিলু, তারপর অহা যাওয়া খরচাটা সব পার্সোনাল নিজে নিজে করলো, আমি কোনো স্পন্সর তেনেকে পোৱা নাছিল, নাপাই পেলে নিজে নিজে সব করে পেলে তেনেকে ল'ৰা ছোৱালী বহুত আগবাঢ়িলে, আনকি বোম্বে জাহাঙ্গীরত আমার ল'ৰা ছোৱালী কাম দেখা পায়, জাহাঙ্গীরর যে যে প্রিন্সিপাল প্রিন্সিপাল সব তাহাতো কলেজের গোটেই স্টাফক পঠাই দিছিল যে সাই আহা তাতে প্রিন্ট মেকিং কি বস্তু, আর তাহাতে ধারণা আসলে গুয়াহাটি আর্ট কলেজের মানে সাংঘাতিক একটা ভাল স্টুডিও এটা আছে, কিন্তু সঁচাকে আমার নিচিনা বোধহয় দুখ লাগা স্টুডিও নাছিলে, বরষুণ সময়ত পানি দি টপকে ভিতরে স্টুডিওত পড়ে 3 ফুটা। তো সেই এই পরিস্থিতিতেই আমি ল'ৰা ছোৱালীবিলাক কাম করছি, আনকি তোমালোকেও আসলে সেই পিরিয়ডত তোমালোকেও করেছা? ইয়ার পিছত মাজতে তো আমি বোধহয় মই কবলে পারলো এচি মেশিন তো আমি আনিলো আকো 2 বছর পিছত 88 আমি এচি মেশিনটো আনি করলো আনিলো, তারপরে তার কারণে বুঝি বুঝি এনে কলকাতার পর আমি মেশিনটো কিনিলো, এতিয়া সেইখিনি আছে বর্তমান গুয়াহাটি আর্ট কলেজ মই যেখিনি করি গেছি সেইখিনি আছে, রিসেন্টলি দেখা পাইছে একটা নতুন মেশিন আনিছে লিথো মেশিন, কিন্তু ফাংশনেবল নহয়, প্রপার মেশিনটো সিস্টেমটো বেয়া, মেশিনটো কোনো কাম নকরে, এই ধরনের চলি আছে আর এই এইখিনি কি কম আৰু। তো এই হল গুৱাহাটী আর্ট কলেজের মোড, মই তারপরে মই তেনেকে করে করে 2006-07 একটা পোস্ট ওলালে শান্তিনিকেতনত, মই তেতিয়া গুছি আহোঁ 2007-ত মই শান্তিনিকেতন আহি পেলে জয়েন করো এজ এ অ্যাসোসিয়েট প্রফেসর হিসাবে মই জয়েন করেছি, পূর্বে একেরাই মই স্টিল নাও কাম করি গৈ আছে, রেগুলার মই কাম করি, আবার নিজে স্টুডিও করিছো, একেনি আর চলি আছে কাম। স্যার আপনার মানে শিল্পকলার যেবিলাক বিষয় বস্তু বা আপনি লিথো মাধ্যম আপনি এটা একদম বেলেগ ধরনের, আমরা লিথো বিলাক দেখিলে এনেকুয়া লাগে যে কালারর আমি মানে প্রিন্টিং আমি যেবুর কথা আমি ফলো করো, আপনি কি এবো মানে এটা বেলেগ ফরম্যাটত লৈ আনিছে, মানে কোনটো কালার ইমান মিঠা রং আপনি ব্যবহার করে আপনার এই রং বিলাক, আর আপনি ধরক আপনার মানে প্রেরণা আপনি কি বলি কব আপনার শিল্পর ক্ষেত্র? সোয়া অসমত যেতিয়া মই আছিলু তেতিয়া মোর অসমর ম্যানুস্ক্রিপ্ট পেইন্টিং লৈ পেলে মই অলপ দিন বহু দিন ধরে হেতু কাম কৰিছো করে পেলে, মই কিন্তু সেই মই সেইখিনি চাই পেলে অসমৰ যে ম্যানুস্ক্রিপ্ট পেইন্টিংৰ যেনেকে সত্রবিলাকৰ কাম হোৱাৰ পিছত মই সেইবিলাক কাম তো মই ডাইরেক্ট নকৰো, সেইটো সেই ধৰণৰ চিন্তা ভাবনা কৰি পেলে গোটেই বস্তু মোৰ নিজৰ মতেকে মই ব্যৱহাৰ কৰিছিলোঁ, ক'ত ক'ত সিম্বলিক অকণমান যেন কাছটো যেনেকে মুকুট এটা আছে এইবিলাক কিছুমান সৰু সুৰা বস্তুবিলাক মই ইউজ কৰিছিলোঁ, লাহে লাহে ষ্টাইলটো মই তেনেকে আৰম্ভ কৰি মোৰ নিজৰ মতকে আনিলোঁ, সেই ধৰণে চলি আছে ৰেগুলাৰ। একচুৱেলি ঘটনাটো কি, মই যদি ৰেগুলাৰ কাম কৰোঁ, ৰেগুলাৰ যদি মই প্ৰতিজন ল'ৰা ছোৱালীকে কওঁ যে ৰেগুলাৰ এটা ল'ৰা ছোৱালী যদি এটা 10টাকে ড্ৰয়িং 10টাকে স্কেচ 10টাকে লাইন টানে 10টাকে স্কেচ কৰে 10 মিনিটৰ কাৰণে, তার অটোমেটিক চেঞ্জ হব, তার নিজস্ব একটা ঘরানা তৈরি হয়ে যায় লাই লাই। এই বস্তুটো বহুতে নকরে, নকরার ফলতে যেনেকে আজিকার আজির যুগ যেহেতু লড়া চলিয়ে কম্পিউটার আহার পিছত এই মোবাইল আহার পিছত হোয়াটসঅ্যাপ এইবিলাক চাই মানে নেটত ছবি চাই ছবি আরম্ভ করলে, ফটো তুলিলে ফটো লওয়া আরম্ভ করলে, যার কারণে তাহাতর নিজস্ব কোনো আইডেন্টিটি তৈরি করা মুশকিল হয়ে গেছে, কারণ দেখা গল বর্তমান ময় দেখো যে মোর স্টুডিও মোর স্টুডেন্ট বিলাকে বিফেন আরম্ভ হল তাহাতে ফটো উঠালে কোনো স্টাডি নকরে, কিন্তু ফটো একটা উঠালে ক্যামেরা মোবাইল সবার ডাঙর ডাঙর ক্যামেরা মোবাইল আছে, ফটো উঠে আনবে হেতু সাইজে ড্রয়িং করা আরম্ভ করে,
গতিকে এই ধৰণৰ প্ৰব্লেমবিলাক হয়। মোৰ কামৰ যিটো মই মোৰ নিজৰ ছাবজেক্ট লৈ পেলাই কাম কৰোঁ, কাম কৰোঁতে কৰোঁতে নিজে এটা যেনেকৈ ধৰা এনিমেল ফৰ্ম লৈ পেলাই কাম কৰোঁ, এনিমেলটো ফৰ্ম লৈ পেলাই সদায় এনিমেল আৰু ফিমেল ফিগাৰ এই দুটা এনিমেলটো এজ এ মেল মেল এণ্ড এনিমেলৰ লগত মানুহৰ লগত এনিমেলৰ ৰিলেশ্যনশ্বিপটো এই দুটা ৰিলেশ্যনশ্বিপটো মই দেখাব যত্ন কৰোঁ। তো তাৰ ভিতৰতো ছবি কৰোঁতে কৰোঁতে কি হয় অট'মেটিক আৰম্ভ কৰিলে দেখা যায় মই য'ত যিটোলৈ আৰম্ভ কৰিছোঁ কৰি কৰি নিজৰ জেগাত পৰা বেলেগ জেগাত গুচি যাওঁ। হয়, আপুনি যেতিয়া আৰম্ভ কৰে আপুনি আগত আপুনি যেতিয়া ছাৰ্ফেচটো সন্মুখত পায় আপুনি স্পন্টেনিয়াস কৰে নে আপোনাৰ আগত আপুনি এটা প্লেন এটা আপুনি কৰে? না, মই হয়তো দেখা গ'ল কেতিয়াবা প্লেন কৰি কাম কৰোঁ, কেতিয়াবা দেখা যায় যে মই ডাইৰেক্ট ড্ৰয়িং আৰম্ভ কৰি দিওঁ, মানে লাইন আৰম্ভ কৰি কৰি পেলাই যিখিনি কৰিব আৰম্ভ কৰিলোঁ এই কাম কৰোঁতে কৰোঁতে ডেভেলপ হৈ থাকে বেলেগ ধৰণৰ হয়। তেনেকৈ হয়, ৰিচেণ্টলি মেক্সিমাম তেনেকৈ হৈছে। ধৰা প্লেন নকৰাকে ছাৰ্ফেচটো দেখা পোৱাৰ লগে লগে এটা আঁচটা আহিলোঁ, সেই লাইনটো দি পেলাই আৰম্ভ হ'ল। তাৰপিছত মোৰ যে কনচেপ্টটো আছে তাতে লাহে লাহে ডেভেলপ হৈ যায়, অট'মেটিকলি আহি যায় লাইনবিলাক। তো সেই ধৰণৰ হৈ থাকে। আৰু আগতে যিটো আৰম্ভ কৰিছিলোঁ মেক্সিমাম কাম লিথবিলাকৰ অলপ লেআউট কৰিছিলোঁ, লেআউট কৰি পেলাই কাৰণ এক্সাৰচাইজটো মই ৰেগুলাৰ কৰিছিলোঁ, ঘৰত বহি পেলাই অলপ এক্সাৰচাইজ কৰিলোঁ, এইটো এইটো কৰিব লাগে, এইটো কৰিব লাগে, কালাৰ স্কিমি থাকিব, মেণ্টেলি এটা গেট আপটো লৈ লৈছিলোঁ। কিন্তু যেতিয়া আৰম্ভ কৰোঁ হয়তো সেই ধৰা আজি এতিয়া ভাবিছোঁ ইয়াত ৰঙা দিম, কাম কৰাৰ সময়ত দেখালে মই বেলেগ কালাৰ লৈ সেইটো লগত সেইটো কালাৰ ইউজ কৰি পেলাই বেলেগ হ'ব, সেইবিলাক হৈ থাকে প্ৰেক্টিকেলি। আৰু টেক্সচাৰ ক্ৰিয়েটৰ সময়ত আপুনি যে টেক্সচাৰ ক্ৰিয়েট কৰে বহুত ধৰণৰ বেলেগ বেলেগ ধৰণৰ, কেতিয়াবা মানে বহুত বস্তু আপুনি এক্সিডেণ্টেলিও হয়তো পাই যায় মানে গ্ৰাফিক্সৰ ক্ষেত্ৰত, আৰু সেইবিলাকে নিশ্চয় নতুন এটা আপোনাৰ আকৌ ট্ৰেক এটা আনি দিয়ে। আপুনি ছাৰ প্লেটলিথৰ বহুত কাম কৰিছে, প্লেটলিথো যিটো আপোনাৰ টেকনিক, আপুনি টেকনিকেলিও মানে বহুত মানে এক্সপেৰিমেণ্ট কৰিছে, অকণমান প্লেটলিথো বা নতুন আপোনাৰ এক্সপেৰিমেণ্টবিলাকৰ বিষয়ে ক'ব নেকি? আপোনাৰ নতুন নতুন এক্সপেৰিমেণ্টৰ বিষয়ে অলপ ক'ব নেকি গ্ৰাফিক্সৰ ক্ষেত্ৰত? এতিয়া ক'ব গ'লে মই প্লেটলিথো ষ্টাৰ্ট কৰোঁ 95ৰ পৰা, 95 নহয় 95ৰ পৰা এটা সময়ত দেৱৰাজ ডিকৌজা